সাধারণ লোকর দরে মন্তব্য করে দায় হারিব খুঁজিলে বিধায়ক সিদ্ধার্থ ভট্টাচার্য কাম সঠিক হয়েছিল না নাই সেয়া পরীক্ষা করা হব বলে তুলুঙা মন্তব্য করে বিধায়কগাকে কামটো চোয়া চিতা করা বিষয়াসকলক দোষী বলে মন্তব্য করলে অবশ্যই বিষয়াসকলের বিরুদ্ধে শাস্তিমূলক ব্যবস্থা গ্রহণ করা হব বলে কব নোয়ারিলে গুয়াহাটির বিধায়কগাকে ইপিনে বিধায়ক সিদ্ধার্থ ভট্টাচার্য সমান্তরালক ঘটনাস্থলী পরিদর্শন করে মন্ত্রী অতুল বরা তথা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতা ইমান এনেকুৱা ধৰণৰ নেগলিজেন্স এটো একচুৱেলি কবলৈ গলে এটো ক্রিমিনেল নেগলিজেন্স ডেফিনেটলি যিজনে কাম কৰিছে আৰু যিজনে কাম কৰাইছে টাৰ্মিনেট কৰিলে এস্কেপ ৰুট দিয়া হয় আপুনি এজন কন্ট্ৰেক্টৰে বেয়া কাম কৰিছে তেওঁ যদি আপুনি খেদি দিলে সিটো ভালেই পালে সি যিখিনি লুটিব লাগে সেইখিনি লুটিলে লুটি পেলাই সি যদি এতিয়া মানে কোনো ধৰণৰ তেনেকুৱা ধৰণৰ কম্পেনচেটৰি কোনো ষ্টেপছ নোলোৱাকে মানুহ এটাক যদি ৰিলিজ কৰে সেইটো আনন্দ মনেৰে হাঁহি মাতি গুচি যাব গেমনৰ ক্ষেত্ৰত মই ভাবোঁ তেনেকুৱা হৈছে কিয়নো এতিয়া আৰ্বিট্ৰেশ্যনত যাব মইতো এসময়ত এই হেৰিতে মই ওকালতি কৰিছিলো আৰ্বিট্ৰেশ্যনৰ কেছতে মই ওকালতি কৰিছিলো এইটো এটা ক্ৰিমিনেল নেগলিজেন্স আৰু এই যিখিনি মানুহ আজি ভিক্টিম বুলি কৈছো মই যিখিনি মানুহ ভিক্টিম তেখেতসকল কিন্তু দে আৰ লাইবল টু গেট কম্পেনচেশ্যন এণ্ড উইল গেট দেম কম্পেনচেশ্যন এই যিটো এটা ক্ৰিমিনেল এনেকুৱা এটা নেগলিজেন্সৰ কাৰণে এনেকুৱা এটা হৈছে এইটো এটা ক্ৰিমিনেল নেগলিজেন্স এই ক্ৰিমিনেল নেগলিজেন্সটোৰ কাৰণে যি কণ্ট্ৰেক্টৰ কোম্পানীয়ে হওক বা হেৰি হওক আৰু যিখিনি বিষয়াই চোৱা চিতা কৰিছে সেইখিনিও কিন্তু সমানে লাইবল এটা ঠাইত যদি ডবল ৱেল্ডিং মাৰিব লাগে বা এটা পাতি দি পেলাই মাৰিব লাগে এতিয়া ধৰি ললো মই ঠিকাদাৰজনে মৰা নাই ছুপাৰভাইজ কৰা ইঞ্জিনিয়াৰজনে কিয় সেইখিনি নধৰিলে সেই মুহূৰ্তত তেতিয়াহলে তেওঁৰ হয়তো কিবা বুজা পৰা আছিল বা তেওঁ আৰু এইবিলাক বিলটো পাছ হৈ গৈছে গতিকে কেনেকৈ পাছ কৰিলে আৰু সাধাৰণতে এনেকুৱা ধৰণৰ যিবোৰ ডাঙৰ এনেকুৱা ধৰণৰ হেৰি হয় প্ৰজেক্ট হয় সেইবিলাকত কিছুমান বিশেষ এনেকুৱা ধৰণৰ জ্বালাই বা ৱেল্ডিং যিটো কয় এই ৱেল্ডিংটো সঠিকভাৱে হৈছেনে চাবৰ কাৰণে টেকনিক আছে ইঞ্জিনিয়াৰিং টেকনিক আছে সেই টেকনিকেৰে চালে ক'ৰবাত যদি বহুত সময়ত ৱেল্ডিং কৰোঁতে হয়তো চব ঠাইতে সমানে ৱেল্ডিং নপৰিলে কিন্তু ইয়াত যিটো প্ৰেছাৰ থাকে এই প্ৰেছাৰটোৱে সেইখিনি ঠাই ভাঙি দিব পাৰিম নে নোৱাৰিব সেইটো টেষ্ট কৰিব পাৰি পাইপটো ৱেল্ডিং কৰাৰ পিছতে টেষ্ট কৰিব পাৰি এতিয়া মই নাজানো ফাইলত কি আছে কাগজে কলমে কি আছে কিন্তু এই টেষ্ট কৰা হৈছেনে নাই এতিয়া যদি তদন্ত দিয়া হয় তেতিয়া এই তদন্তত ওলাই পৰিব চাওক যোৱাকালি উপায়ুক্তও আহিছে আৰু বিভাগীয় মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াও আহিছে যিটো ঘটনা হ'ল ঘটনাটো নিতান্তই দুৰ্ভাগ্যজনক মানে সেই একেডাল পাইপেৰে আঢ়ৈ বছৰ ধৰি পানী ঠিকমতে গৈ আছে পানীটো ফৰ্চতে যায় এইটো ছাউথ চেণ্ট্ৰেল গুৱাহাটী জাইকা প্ৰজেক্টৰ এইটো মেইন এডাল ডিষ্ট্ৰিবিউচন পাইপ গতিকে পাইপ ৱেল্ডিং কৰোঁতে যিফালেদি ওলাই আহে তাতো ৱেল্ডিং আছিল আৰু সেইবাবেই আঢ়ৈ বছৰ চলিছিল গতিকে এতিয়া যি জল বোৰ্ড আছে জল বোৰ্ডৰ ছেক্ৰেটেৰীকো আমি ইয়াতে পাইছোঁ তেখেতেও কৈছে যে এইটো সুন্দৰকৈ চলি আছিল পানীটো ফৰ্চতে যায় যিটো ঘটনা হ'ল নিতান্তই দুৰ্ভাগ্যজনক আৰু পুৱাৰ ভাগত মই মন্ত্ৰী বিভাগীয় মন্ত্ৰী মাননীয় মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াৰ সৈতে কথা বতৰা পাতিছোঁ আৰু তেখেতে কৈছে যে এইটো এটা অডিট হ'ব ছেফটি অডিটটো হ'ব খুব সোনকালে এসপ্তাহ দহ দিনৰ ভিতৰতে ৰিপৰ্ট দিব ছেফটি অডিটৰ আৰু ইয়াৰ এটা এনকোৱাৰী দিছে গতিকে এনকোৱাৰীটো হ'লে গোটেই কথাখিনি ওলাই পৰিব আৰু বাকী যিখিনি ক্ষয় ক্ষতি হ'ল এতিয়া আমি আমাৰ অতিৰিক্ত উপায়ুক্ত আমাৰ লগতে আছে পোৱাৰ পৰা ইয়াত মানুহ বেদনাদায়ক ঘটনা এনেকুৱা ঘটনা ভৱিষ্যতে অকল খাৰঘুলি বুলি নহয় গুৱাহাটী বুলি নহয় অসমৰ কোনো প্ৰান্ততে এনেকুৱা ঘটনা নঘটক দ্বিতীয়তে কথাটো হ'ল যিবিলাক কোম্পানীয়ে কাম কৰিছিল তেওঁলোকে কামটো কোৱালিটি অৰিয়েণ্টেড কৰিব লাগে আৰু পৰৱৰ্তী সময়ত তেওঁলোকে কিছুমান প্ৰভিজন ৰাখিব লাগে ক'ত ক'ত তেওঁলোকৰ এনেকুৱা পইণ্ট আছিল ভাৰ্নাবল পইণ্ট ডিপাৰ্টমেণ্টক যি কনচাৰ্ণ ডিপাৰ্টমেণ্ট পৰে বা টেকনিকেল পাৰ্চন তেওঁলোকে জনাব লাগে যে অমুকত ঠেকানা আছিল অমুকত পাইপটো এনেকুৱা তেওঁলোকে কিবা এটা পইণ্ট থাকে এইটো কি বুলি কয় বাইদেউ ভাল্ভ থাকে সেইবিলাক চাব লাগে তেওঁলোকৰ যিখিনি প্ৰপাৰ্টি নষ্ট হৈছে ইয়াৰ ক্ষয় ক্ষতি পাব
যিজন ব্যক্তি ঢুকালে তেওঁৰ এককালীন যিটো সাহায্য সেইটো ঘোষণা কৰাব। পৰৱৰ্তী সময়ত তেওঁ ADC পঠাইছে, তেওঁ নিজে ৰাতি নিশা অহা বুলি কৈছিল, যোৱা নিশা কৈছে গোটেই ছাৰ গোটেইখিনি আমি এছেছমেণ্ট কৰিব দিছোঁ আৰু অতি সোনকালে তেওঁলোকক আমি আঘাতপ্ৰাপ্ত মানুহখিনি ট্ৰিটমেণ্টৰ কথা কি হ'ব নিশ্চিতভাৱে তেওঁলোক ট্ৰিটমেণ্টৰ কাৰণেও ব্যৱস্থা কৰা হ'ব।